নমস্কাৰ শ্ৰদ্ধা ছাৰ বাইদেউসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ ছাৰ বাইদেউসকল শিক্ষা সেতু এপ্লিকেশ্যনৰ জৰিয়তে যিহেতু সকলোবিলাক অনলাইন হ'ল এতিয়া এই শিক্ষা সেতু এপ্লিকেচনৰ জৰিয়তে আমি কি কি ছুটী পাবৰ কাৰণে সক্ষম হ'ম কেজুৱেল লিভৰ কথা ইতিমধ্যে আমি গম পাইছোঁ তাৰ উপৰিও আমি নতুনকৈ কি কি ছুটী পাবৰ কাৰণে সক্ষম হ'ম বা এই ছুটিবিলাকৰ আমি কেনেকুৱা ধৰণে এপ্লাই কৰিব লাগিব এই বিতং তথ্যখিনি আমি আজি আলোচনা কৰিবৰ কাৰণে সক্ষম হ'ম আমি আচলতে আমাৰ ছুটি কিমান ধৰণৰ ছুটী আছে এই কথাবিলাক আজিলৈকে ভালদৰে কোনোৱে গম পোৱা নাছিলোঁ কিন্তু এতিয়া শিক্ষা সেতু এপ্লিকেশ্যনটো আৰু শিক্ষা সেতু প'ৰ্টেলটো যিহেতু আপডেট হ'ল আপডেট হোৱাৰ লগে লগে তাত লীভৰ যিখিনি কথা বা লিভৰ যিখিনি বিষয় বিষয়খিনিও আপডেট হৈছে আৰু আপডেট হোৱাৰ লগে লগে আমি আমাৰ এজন শিক্ষক বা শিক্ষয়িত্ৰীয়ে তেখেতৰ চাকৰি জীৱনত কি কি ছুটী পায় সেই ছুটী পোৱা ব্যৱস্থাখিনিও আপডেট হৈছে গতিকে আমি বিতংকৈ গম পাবৰ কাৰণে সক্ষম হ'ম তে তেওঁ তেওঁৰ চাকৰি জীৱনত কি কি ছুটী পায় আৰু সেই ছুটিবিলাক কি হয় কি কি ক্ষেত্ৰত এই ছুটিবিলাক পাবৰ কাৰণে সক্ষম হয় তেনেহ'লে আহকচোন বিতংকৈ এজন শিক্ষক কৰ্মচাৰীয়ে তেখেতে তেখেতৰ চাকৰি জীৱনত কি কি ছুটী পাবৰ কাৰণে সক্ষম হয় আৰু সেই ছুটিবিলাক পাবৰ কাৰণে কি কৰিব লাগে ডিটেইলছ জানিবৰ কাৰণে চেষ্টা কৰোঁ শ্ৰদ্ধা ছাৰ বাইদেউসকল শিক্ষক শিক্ষয়িত্ৰীসকলে কেজুৱেল লীভৰ উপৰিও আন কি লীভ পায় আজিৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক সেই কথাখিনি দেখুৱাই দিবৰ কাৰণে চেষ্টা কৰিম আপোনালোক সকলোৱে জানে বছৰত বাৰ দিন চি এল অৰ্থাৎ কেজুৱেল লীভ পাবৰ কাৰণে সক্ষম হয় তাৰ উপৰি আমাৰ মহিলা কৰ্মচাৰীসকলে মেটাৰ্নিটি লীভ পাবৰ কাৰণে সক্ষম হয় তাৰপিছত আৰ্ন লিভ পাবৰ কাৰণে সক্ষম হয় ইয়াৰ পুৰুষ আৰু মহিলা সকলো শিক্ষক শিক্ষয়িত্ৰী সেই ছুটিটো পাবৰ কাৰণে সক্ষম হয় আৰ্ন লিভ তাৰপিছত চাইল্ড কেয়াৰ লীভ চাইল্ড কেয়াৰ লীভ মহিলা কৰ্মচাৰীসকলে পাবৰ কাৰণে সক্ষম হয় আৰু এই এয়া দুটা সন্তানলৈকে সৰ্বাধিক পাবৰ কাৰণে সক্ষম হয় তাৰপিছত হৈছে লাইন লাইন হৈছে এনেকুৱা ধৰণৰ লীভ যিটোৰ জৰিয়তে তেওঁ ইয়াতো দৰমহা পাই থাকিব আৰু বেলেগ ক্ষেত্ৰতো তেওঁ যাব পাৰিব এই বিষয়ে পৰৱৰ্তী পৰ্যায়ত বহলাই আলোচনা কৰিম লাইন লীভো তেখেতে পাবৰ কাৰণে সক্ষম হয় তাৰপিছত স্পিচিয়েল লীভ তিনিটা বিশেষ বেমাৰৰ ক্ষেত্ৰত কৰ্মচাৰীসকলে এই ইয়াতে শিক্ষক কৰ্মচাৰীসকলে ইয়াতে পুৰুষ আৰু মহিলা বুলি কথা নাই তেওঁলোকে সৰ্বাধিক পাঁচশ আঠচল্লিছ দিন পৰ্যন্ত তেওঁলোকে এই ছুটীটো পাবৰ কাৰণে সক্ষম হয় কি কি বেমাৰৰ কাৰণে পাবৰ কাৰণে সক্ষম হয় পৰৱৰ্তী পৰ্যায়ৰ ভিডিঅ'ত আপোনালোকে বনাব ক'বৰ কাৰণে চেষ্টা কৰিম ষ্টাডি লীভ উইডাউট পে' ষ্টাডি লীভ উইডাউট পে' মানে হৈছে তেখেতে দৰমহা নোপোৱা কৰি এই পঢ়াৰ কাৰণে ষ্টাডি লীভ ল'ব পাৰে ত্ৰিছ দিনৰ কাৰণে বি এড ডেপুটেশ্যন অৰ্থাৎ হাইস্কুলৰ যিসকল শিক্ষক আছে বা এম ই স্কুলৰ যিসকল শিক্ষক আছে তেওঁলোকক যিহেতু বি এডৰ প্ৰয়োজন বিশেষকৈ হাইস্কুলৰ শিক্ষকসকলৰ কাৰণে তেওঁলোকে বি এডত যাবৰ কাৰণে বি এড ডেপুটেশ্যনৰ যাব পাৰে অৰ্থাৎ চৰকাৰীভাৱে তেওঁলোকে বি এডত বি এড কৰিব যাব পাৰে আৰু তাৰ কাৰণে তেওঁলোকে যি বিশেষ ছুটি পায় সেইটো হৈছে বি এড ডেপুটেশ্যন এই সময়ত তেওঁলোকৰ দৰমহা কাঠ নাখায় দৰমহা সম্পূৰ্ণ পায় আৰু তেওঁলোকে এই বিনামূলীয়াভাৱে বুলি নহয় চৰকাৰীভাৱে মানে চৰকাৰী দৰমহা পাই থকাৰ পিছতো তেওঁলোকে কি কৰিব পাৰে তেওঁলোকে বি এড কৰিব পাৰে আৰু এই সময়ত তেওঁলোকৰ দৰমহা ফুল দৰমহা পাই থাকে এইটো হৈছে বি এড ডেপুটেশ্যন এনেকুৱা ধৰণে তেওঁলোকে ছুটীসমূহ পাবৰ কাৰণে সক্ষম হয় আৰু ইয়াৰ উপৰি বৰ্তমান সময়ত মেডিকেল লীভ বুলি তেনেকুৱা কোনো ধৰণৰ লীভৰ ব্যৱস্থা শিক্ষা সেইটোত নাই আগতে আছিল যদি নাজানো কিন্তু বৰ্তমান সময়ত যিহেতু অনলাইন ব্যৱস্থা হৈছে অনলাইন ব্যৱস্থা থকাৰ ক্ষেত্ৰত ইয়াত মেডিকেল লীভ বুলি কোনো ধৰণৰ লীভৰ ব্যৱস্থা নাই আৰু স্পেচিয়েল লীভ বুলি এনেকুৱা ধৰণৰ এই বিশেষ তেনেকুৱা বেলেগ স্পেচিয়েল লীভ বুলি তেনেকুৱা ধৰণৰ বেলেগ ব্যৱস্থা নাই স্পেচিয়েল লিভ তিনিটা বেমাৰৰ ক্ষেত্ৰত পায় আৰু বেলেগ বিশেষ কাৰণৰ ক্ষেত্ৰত স্পেচিয়েল লীভ বুলি তেনেকুৱা ব্যৱস্থা নাই শ্ৰদ্ধা ছাৰ বাইদেউসকল ভিডিঅ'টো যদি এইখিনি কথা ক'লোঁ আপোনালোকে যিমান পাৰে সিমান ভিডিঅ'টো আগলৈকে ফৰৱাৰ্ড কৰিব ধন্যবাদ শ্ৰদ্ধা ছাৰ বাইদেউসকল নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ আপুনি যদি আজি পোনপ্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল ন'টিফিকেশ্যন প্ৰেছ কৰি থ'ব